নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি হৰ ঘৰ তিৰংগা এই সম্পৰ্কত আলোচনা কৰিবলৈ লৈছোঁ। ঘৰে ঘৰে জাতীয় পতাকা উত্তোলন যিহেতু এই যিটো অভিযান এই অভিযান সম্পৰ্কত ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে 13 আগষ্টৰ পৰা 15 আগষ্ট এই দিনকেইটা আমি সকলোৱে ঘৰে ঘৰে জাতীয় পতাকা উত্তোলন কৰিব লাগিব। আজি এমাহমানৰ আগতে মই আজাদী কা অমৃত মহোৎসৱ বুলি এটা ভিডিঅ' প্ৰস্তুত কৰিছিলোঁ, যিটো ভিডিঅ'ৰ জৰিয়তে মই HSG গোটৰ সদস্যসকলক উপাৰ্জনৰ এটা স্কোপ গ্ৰহণ কৰাৰ কথা কৈছিলোঁ। বিশেষভাৱে আজাদী কা অমৃত মহোৎসৱ কাৰ্যসূচীৰ লগত সংযুক্ত ৰাখি ঘৰে ঘৰে জাতীয় পতাকা উত্তোলনৰ যি পদক্ষেপ চৰকাৰে গ্ৰহণ কৰিছে, এই পদক্ষেপৰ লগত যিহেতু জাতীয় পতাকা প্ৰস্তুতিৰ এটা কথা থাকিব, গতিকে HSG গোটৰ মহিলাসকলে জাতীয় পতাকা প্ৰস্তুত কৰি পেলাই তেখেতসকলৰ উপাৰ্জন বৃদ্ধি কৰিব পাৰে। এই ভিডিঅ'টো প্ৰস্তুত কৰাৰ পাছত অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহুতে কমেণ্ট কৰি সেই পদক্ষেপ লোৱাৰ কথা জনাইছিল আৰু জানি পেলাই যথেষ্ট ভাল লাগিছিল। আৰু বৰ্তমান অৱস্থাত আমি দেখিছোঁ যে সেই একেটা নিৰ্দেশে SRLMৰ ফালৰ পৰাও HSG গোটবোৰলৈ গৈছে, CLFলৈ গৈছে আৰু এতিয়া দেখা গৈছে অসমৰ বিভিন্ন ঠাইত CLFবোৰৰ তত্ত্বাৱধানত HSGৰ সদস্যসকল জড়িত আছে জাতীয় পতাকা প্ৰস্তুতিৰ কামত। ইতিমধ্যে সদৌ অসমতে পূৰ্ণগতিত জাতীয় পতাকা প্ৰস্তুতিৰ কাম আৰম্ভ হৈছে আৰু এই ক্ষেত্ৰত বিশেষভাৱে CLFবিলাকে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে। এতিয়া অসমৰ বিভিন্ন CLFে ইতিমধ্যে তেখেতসকলৰ বিপণী আৰম্ভ কৰিছে। আমি তাৰে কেইটামান বিপণীৰ কথা জানোচোন আহক। এইখন চাওক, ধেমাজিৰ মমতাজ যিটো CLF, তেওঁলোকে এইখন বিপণী আৰম্ভ কৰিছে বৰদলনিৰ, কথাটো মন কৰিব, ধেমাজিৰ বৰদলনিৰ মমতাজ CLFৰ এখন বিপণী হয়। তেখেতসকলে বৰ ধুনীয়াকৈ বিপণীখন প্ৰস্তুত কৰি উলিয়াইছে। এতিয়া আপোনালোক যদি ধেমাজিৰ হয় তেতিয়াহ'লে আপোনালোকে মমতাজ CLFে প্ৰস্তুত কৰা জাতীয় পতাকা আপোনালোকে ক্ৰয় কৰিব পাৰে। বিশেষকৈ তেখেতসকলে যিবিলাক সৰু জাতীয় পতাকা, সেই সৰু জাতীয় পতাকাখন 25 টকাত দিছে আৰু যিবিলাক ডাঙৰ জাতীয় পতাকা হয় সেইবিলাকক 50 টকাত দিছে। মমতাজ CLFে যথেষ্ট পৰিকল্পিতভাৱে সুন্দৰভাৱে তেখেতসকলে বিপণীখন আৰম্ভ কৰিছে আৰু তেখেতসকলে যিবিলাক জাতীয় পতাকা প্ৰস্তুত কৰিছে সেই জাতীয় পতাকাখিনিও যথেষ্ট উন্নত মানদণ্ডৰ হৈছে। গতিকে আপোনালোক যদি ধেমাজিৰ হয় তেতিয়াহ'লে আপোনালোকে মমতাজ CLFৰ বিপণীৰ পৰা জাতীয় পতাকা ক্ৰয় কৰিব পাৰে। এতিয়া মমতাজ CLFৰ সকলো সদস্য তথা বিষয়ববীয়ালৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জনাইছোঁ, তেখেতসকলৰ যাতে এই যাত্ৰা সফল হয়। অসমৰ বিভিন্ন অঞ্চলত এনেধৰণৰ বিপণী ইতিমধ্যে আৰম্ভ হৈছে। আপুনি স্থানীয় CLFৰ যিবিলাক বিপণী তাৰ পৰাই আপোনালোকে জাতীয় পতাকা ক্ৰয় কৰিব পাৰিব। আৰু এখন বিপণীৰ খবৰ আপোনালোকক দিছোঁ, সেইখন হ'ল ধুবুৰী জিলিকা CLF। ধুবুৰী জিলিকা CLFে নয়াহাট বজাৰত তেখেতসকলৰ বিপণী ইতিমধ্যে যোৱাকালিৰ পৰা আৰম্ভ কৰিছে। যদি আপুনি ধুবুৰী তেতিয়াহ'লে নয়াহাট বজাৰৰ পৰা আপোনালোকে জাতীয় পতাকা ক্ৰয় কৰিব পাৰে। জাতীয় পতাকা এখন ক্ৰয় কৰা, জাতীয় পতাকা এখন প্ৰস্তুত কৰা বা জাতীয় পতাকা এখন আমাৰ ঘৰৰ চৌহদত উৰুৱাই থোৱাটো আমাৰ বাবে কম গৌৰৱৰ কথা নহয়। এতিয়া জাতীয় পতাকাখনৰ লগত জড়িত এটা বিশেষ খবৰ আপোনালোকক দিবলৈ লৈছোঁ। বিশ্বৰ ভিতৰত সকলোতকৈ সুন্দৰ পতাকাখনেই হ'ল ভাৰতবৰ্ষৰ জাতীয় পতাকাখন। আৰু জানেনে, 1947 চনৰ আজিৰ দিনটোতে ভাৰতৰ জাতীয় পতাকাক ভাৰতৰ পতাকা হিচাপে স্বীকৃতি প্ৰদান কৰিছিলে। আজিৰ এই মহৎ দিনটোত আমি ভাৰতৰ জাতীয় পতাকালৈ জনাইছোঁ প্ৰণাম। জয় হিন্দ।